সাবস্ক্রাইব করক জনটেক চ্যানেলটোৰ লেটেস্ট টেকনোলজি রিলেটেড সকলকে আগত চাবলৈ। নমস্কার বন্ধু বান্ধবীসকল, স্বাগতম জানাইছো মই জনে মোৰ আন এটি ভিডিওত। আজি আপোনালোকক কম যিসকল ছাত্র ছাত্রী গুৱাহাটী ইউনিভার্সিটিত এডমিশন লৈ আছে তেওঁলোকে কমেন্ট ছেকশ্যনত বহুতে সুধি আছে। বহুদিন ধৰি মই গুৱাহাটী ইউনিভার্সিটিৰ ওপৰত ভিডিও বনোৱা নাছিলোঁ, কিন্তু আজিৰে পৰা আকৌ গুৱাহাটী ইউনিভার্সিটিৰ ওপৰত মই ভিডিও বনাম আৰু আপোনালোকৰ লগতে বেলেগ ভিডিও পাব আপোনালোকৰ এইটো চেনেলতে। সো ফ্ৰেণ্ডছ, আপোনালোকে এতিয়ালৈকে যে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়া মোক খৰঙা চেম্পলত ক্লিক কৰি এতিয়া ছাবস্ক্ৰাইব কৰি থওক, আগলৈ এনেকুৱা ধৰণৰ নটিফিকেশ্যন পাই থাকিবলৈ। সো ফ্ৰেণ্ডছ, আপোনালোকৰ গুৱাহাটী ইউনিভার্সিটিৰ যিটো অফিচিয়েল ৱেবছাইট আছে তাত গৈ আপোনালোকে যেতিয়া নটিফিকেশ্যনত চাব তাত আপোনালোকে এনেকুৱা এখন নটিফিকেশ্যন দেখিব পাব। ৰিচেণ্টলি তেওঁলোকে দিছে এক্সামিনেশ্যন নটিছ অফ দ্য ফৰ্ম ফিল আপ TDC ছেকেণ্ড ছেমিষ্টাৰ এণ্ড ফৰ্থ ছেমিষ্টাৰ এক্সামিনেশ্যন 2022। এই নটিফিকেশ্যনৰ কাষত যিটো বটম আছে এইটোত ক্লিক কৰি দিব। এইটো মই অলৰেডি ডাউনলোড কৰা আছে, আপোনালোকৰ ডাউনলোড কৰাৰ পিছত এনেকুৱা এখন নটিছ দেখিব পাব। নটিছখনত কি লিখিছে আমি চাওঁ আহক। ইয়াত লিখিছে যে ইট ইজ ফৰ ইনফৰমেশ্যন টু অল কনচাৰ্ণ ডেট দ্য এক্সামিনেশ্যন ফৰ্ম ফিল আপ আপ পৰ্টেল ফিলিং দ্য অনলাইন এক্সামিনেশ্যন TDC ছেকেণ্ড এণ্ড ফৰ্থ ছেমিষ্টাৰ উইল বি ৰিমেইন অ'পেন টিল 22 July 2022, so all the online forms submitted by the candidates must be verified and approved from 25 July by the respective college. আপোনালোকৰ কলেজসমূহক কৈছে যিসকল ছাত্ৰ ছাত্ৰী TDC ছেকেণ্ড ছেমিষ্টাৰ আৰু ফৰ্থ ছেমিষ্টাৰৰ ফৰ্ম ফিল আপ এতিয়ালৈকে কৰা নাই তেওঁলোকক অতি সোনকালে ফৰ্ম ফিল আপ কৰিবলৈ গুৱাহাটী ইউনিভাৰ্চিটিৰ তৰফৰ পৰা অনুৰোধ জনাইছে। বা তেওঁলোকক কৈছে যে 22 তাৰিখৰ আগত তেওঁলোকে ফৰ্ম ফিল আপ কমপ্লিট কৰিব লাগিব আৰু 25 তাৰিখৰ আগত কলেজসমূহ ভেরিফাই করে তেওঁলোকক পঠাব লাগিব। সো ফ্রেন্ডস, যদি ভাল পালে তেন্তে নটিফিকেশন বেল আইকনটো ক্লিক কৰি থব, আপোনালোকে নটিফিকেশন পাই থাকিব।